কালি বিয়লি আঢ়ৈ বজাৰ পৰা মই ঘৰত নাছিলো। ঘৰত ৰাতি 8টা বজাত আহিছিলো শিৱসাগৰলৈ যোৱাৰ কাৰণে, পৰিয়ালে গৈছিলো। এতিয়া আহি দেখিছো 8টা বজাত গিল এখন খিলিল, গিল ভাঙি মানুহ সোমাই মানে চোৰে উপদ্ৰৱ কৰিলে, অলংকাৰ নিলে, গডৰেজ 3টা ভাঙিলে, তাৰপিছত কেছ পইচা আনিলে 1 লাখৰ ওপৰত হ'ব মিনিমাম, আৰু সেইবোৰে অলংকাৰ দিলে, সৰু ছোৱালীজনীলে বনাই থোৱা নেকলেছ নিলে, খাৰু চুলি সেইভাগে যথেষ্ট বস্তু নিছে, 10 তোলামান সোণাই নিছে। যিহেতু থানাখন যথেষ্ট ওচৰত শিমলুগুৰি থানাত, থানাৰ ফালৰ পৰা একো ব্যৱস্থা গ্ৰহণ কৰা নাই নেকি? থানা কালি মাতিছিলো, 1 ঘণ্টামানৰ পিছত আহিলে ঘটনাটো হোৱাৰ পিছত। আহি তেওঁলোকে ভিডিঅ' কৰিলে, এজাহাৰ দিলোঁ, এজাহাৰ মতে তেওঁলোকে চেষ্টা কৰিম বুলি ক'লে। কিবা কৈছে নেকি থানাৰ ফালৰ পৰা? চুৰ ধৰিব পাৰিব নে নোৱাৰে? চুৰ ধৰিব পাৰিম বুলি কোৱা নাই, খালি মোক কোনোবা ছাছপেক্ট আছে নেকি সুধিছিলে, মই তেনেকৈ নাই বুলি ক'লোঁ। এতিয়া আপোনাৰ সোণৰ অলংকাৰ কিমানমান মূল্য টকাৰ নিছে? 10 তোলামানো সোণ দিছে। 10 তোলা ইফালে আপোনাৰ এইফালে হেৰি কেছ পইচা? কেছ পইচা 70,000ৰ ওপৰ হ'ব। 70,000 তেওঁলোকে জানে কি কৰে।